সো হ্যালো গাইজ, গুড মর্নিং এন্ড ওয়েলকাম টু মাই ইউটিউব চ্যানেল ওয়াশিম ব্লগ। তো চাওক, আমি আজি আহিছোঁ ইয়াত ফটোশ্বুট কৰিবলৈ। তো ইয়াৰ আপোনালোকক চিনেমেটিক শ্বৰ্ট দেখুৱাম। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব, আৰু যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব, আৰু ইয়াৰ লোকেশ্যনখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো চাই থাকক, ইয়াত আছে এখন ব্ৰিজ। ইয়াত চাওক, আমি ফটোশ্বুট কৰিব আহিছোঁ ইয়াত। সো লোকেশ্যন চাওক, সো বিউটিফুল। এণ্ড চাওক, এইফালে আছে নদী আৰু এখন নালা বুলি ক'ব লাগিব। পানী এইফালে পানী, ব্ৰিজৰ এইটো ছাইডৰ পানী আছে আৰু সিটো ছাইডৰ পানী আছে। তো আপোনালোকক দেখুৱাই আছোঁ ৰাস্তাটো। চাওক কি ধুনীয়া, সো বিউটিফুল ৰোড। এণ্ড এইটো ছাইডত চাওক, সো বিউটিফুল। তো আপোনালোকে চাব পাৰা। এণ্ড তো গাইজ, ইয়াত আমি কেইটামান ফটো শ্বুট কৰিছোঁ আহি পেলাই। তো ফটো আপোনালোকে চাব, ইনষ্টাগ্ৰামৰ লিংক ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া আছে। তো চাই থাকক, আপোনালোকক কেইটামান চিনেমেটিক শ্বট দেখুৱাওঁ ইয়াৰ। তো চাই থাকক। গাইজ, ইয়াত আহি পেলাই বহুত ফটোশ্বুট কৰিছোঁ আৰু বহুত ভিডিঅ' চিডিঅ' বনাইছোঁ। যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব ৱাশিম ব্লগ, আৰু নতুন নতুন ব্লগ আহি থাকিব। ইয়াত চাওক কিয়ান নাজাৰা গাইজ। গাইজ, আজিৰ ভিডিঅ'টো ইমানতে। গাইজ, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু চেনেলত নতুনকৈ আহিলে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু এটা লাইক কৰি দিব। এই ভিডিঅ'টোত 20 লাইক কমপ্লিট কৰি দিব। থেংক ইউ।